বাকী চাৰিটা নিস্তেজ সামগ্ৰীৰ যুঁজহে হৈছে হাই ভল্টেজ। ৰকিবুল হুছেইন জিতু গোস্বামীৰ যুঁজে গৰম কৰিছে ৰাজনীতি। যিকোনো সময়তে ঘোষণা হ'ব পাৰে ৰাজ্যৰ 5 বিধানসভা সমষ্টিৰ উপনিৰ্বাচনৰ দিন। উপনিৰ্বাচনৰ দিন ঘোষণা নহওঁতেই আকৰ্ষণীয় হৈ পৰিছে সামগুৰি সমষ্টিৰ ৰাজনীতি। বিশেষকৈ বিজেপি বিধায়ক জিতু গোস্বামী আৰু কংগ্ৰেছী সাংসদ ৰকিবুল হুছেইনৰ যুঁজখনে গৰম কৰি তুলিছে সমষ্টিটোৰ নিৰ্বাচনী বতাহ। দেওবাৰে ৰকিবুল হুছেইনক চেলেঞ্জ কৰি লগত কোনো PSO নোহোৱাকৈ সামগুৰিত সংখ্যালঘু লোকক বিজেপিত যোগদান কৰালে জিতু গোস্বামীয়ে আৰু সামগুৰিতেই ক'লে জিতু গোস্বামীৰ কলিজা বাঘৰ কলিজা। বিজেপিৰ সম্ভাব্য প্ৰাৰ্থী দীপ্তৰঞ্জন শৰ্মাৰ বাবে সকলো তৎপৰতা চলি থকাৰ মাজতে জিতু গোস্বামী ৰকিবুল হুছেইনৰ যুঁজখনো গৰম হৈ থকাৰ মাজতে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ক'লে চাৰি সমষ্টিত উৰিব মিত্ৰজোঁটৰ বিজয় নিচান। সামগুৰিত হ'ব যুঁজ, যুঁজৰ ফলাফল আহিব পাৰে বিজেপিৰ অনুকূলে। আমি চাৰিটা আমাৰ ছিট আছিল, সেই চাৰিটা আমাৰ ছিটত আমি জিকিমেই, বাকী এটা ছিট আমাৰ নাছিলে। আমি চেষ্টা চলাই আছোঁ, মই ভাবোঁ যে ৰাইজৰ মন পৰিৱৰ্তন হ'ব, কাৰণ বিগত 21 চনৰ নিৰ্বাচন আৰু এই 3 বছৰত যথেষ্ট ৰাইজৰ মন, সেই অঞ্চলৰ ৰাইজৰ মন পৰিৱৰ্তন হৈছে আৰু সেই পৰিৱৰ্তিত পৰিস্থিতিত আমি সামগ্ৰীও জিকিব লাগে। কিন্তু এতিয়ালৈকে যিহেতু আমি ফিল্ডত নামা নাই বা ভিতৰত কি হৈ আছে গম পোৱা নাই, গতিকে চাৰিটা জিকাটো কনফাৰ্ম, পঞ্চমটোৰ কাৰণে যুদ্ধ চলি আছে। নিৰ্বাচনৰ দিন ঘোষণা হওক নহওক বিজেপিয়ে নিজাববীয়াকৈ প্ৰক্ষেপ কৰিবলগীয়া 3টা সমষ্টিৰ প্ৰাৰ্থী পূজাৰ আগত বৈঠক কৰি ঠিক কৰিব বিজেপিয়ে। আমি প্ৰাৰ্থী ঠিক হোৱা নাই, কিন্তু আমাৰ পূজাৰ আগতে এখন সভা হ'ব। সেইখন সভাত আমি আমাৰ যিসকল প্ৰাৰ্থী হ'ব প্ৰাৰ্থীৰ বিষয়ে আমি আলোচনা কৰিম আৰু একৰ্ডিংলি এই কথাখিনি আমি ৰাষ্ট্ৰীয় নেতৃত্বক জনাই দিম। সকলোৰে মনে এটা থাকে, যিসকলে উপনিৰ্বাচন খেলিম বুলি ভাবিছে তেওঁ নিশ্চয় সমষ্টিত নাৰ্ছিং কৰাত লাগি পৰিছে। ইফালে বৰভূমিত UPPL আৰু BPFৰ লগ হ'লে ছিডলিত বিনা প্ৰতিদ্বন্দ্বিতাৰে মিত্ৰজোঁট জয়ী হোৱালৈকে বাট চাইছে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে। কাৰণ এতিয়া UPPL একেলগে আছে আৰু BPF UPPL মিলিলেতো আৰু আমাৰ কোনো নাথাকে, গতিকে তেওঁলোকে মিলাটোতো আমি বিচাৰোঁ, তেওঁলোকে মিলিলে ভাল ৰাজনীতিত, কিন্তু মিলাটোহে ডাঙৰ কথা, মিলিব পাৰিলে ভাল। আৰু এতিয়া যদি মিলিব পাৰে তেতিয়াতো উইদাউট কণ্টেষ্টত গুচি যাব, মানে যিটো ছিডলি সমষ্টি, এইটোতো আমিতো সেইটোৱেই বিচাৰোঁ যে তাত কোনো প্ৰতিদ্বন্দ্বিতা নহওক তেওঁলোকৰ মাজত। ইফালে বিহালী সমষ্টিৰ তত্ত্বাৱধায়কৰ দায়িত্বত থকা মন্ত্ৰী পীযুষ হাজৰিকাই সমষ্টিটোত চলি থকা শেহতীয়া চৰ্চাসমূহৰ বিশ্লেষণ কৰিছে সমষ্টিলৈ গৈ। এটা কথা ঠিক যে বিজেপি মিত্ৰজোঁটে 5টা সমষ্টিৰ ভিতৰত আটাইতকৈ বেছি সামগুৰিতেই শেষ মুহূৰ্তত যুঁজখন দিব আৰু সামগুৰিৰ যুঁজখনেই শেষলৈকে হৈ থাকিব আকৰ্ষণীয়। ভিডিঅ' জাৰ্ণেলিষ্ট পংকজ বৰাৰ সৈতে ৰাজু বৰুৱাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।